নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল এম অসমলৈ। বন্ধুসকল, যোনসকলে বৰ্তমান ITI পাছ কৰি আছে তেওঁলোকৰ কাৰণে ভাল খবৰ, আৰু এই ভাল খবৰটো জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি ভাল পায় তেনে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি কোনোবা নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, এইটো হ'ল অফিচিয়েল নটিফিকেশ্যন নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ ফালৰ পৰা মুকলি হৈছে, আৰু ইয়াৰ যি আমাৰ নটিফিকেশ্যনটো ৱেবছাইটত আহিছিলে 4 নৱেম্বৰ তাৰিখে, আৰু আমাৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গ'ল ইতিমধ্যে 4 নৱেম্বৰৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট আছে 3 ডিচেম্বৰৰ পৰা। মুঠ পদ ওলাইছিলে 5647টা, আৰু অনলাইন এপ্লাই কৰিবলৈ আপোনালোকে যোনটো NFR indianrailways.gov.in তাত গৈ পেলাই আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। কিন্তু তাৰ আগতে আপোনালোকে এটা কাম কৰিব লাগিব। আপোনালোকে যোনসকলে ইতিমধ্যে ITI পাছ কৰি আছে তেওঁলোকে হয়তো জানিবই চাগে, নেপছত যোনটো আমাৰ নেশ্যনেল এপ্ৰেণ্টিছশ্বিপ পৰ্টেল আছে তাত গৈ পেলাই আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব, আৰু ৰেজিষ্টাৰ কৰি তাত এটা ID পাব। ID-টো পোৱাৰ লগে লগে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকে কেনেধৰণে চিলেকশ্যন হ'ব পিছত জনাই দিম, কিন্তু কোনকেইটা ডিপাৰ্টমেণ্টত আপোনালোকৰ ওলাইছে, কোনকেইটা ট্ৰেডত ওলাইছে মই ভালদৰে জনাই দিছোঁ আপোনালোকক। নটিফিকেশ্যন সম্পূৰ্ণভাৱে দিয়া আছে, আৰু ইয়াত কৈছে যে কেণ্ডিডেট উইল বি শ্বৰ্ট লিষ্টেড অন দ্য বেচিছ অফ দেয়াৰ একাডেমিক ৰিজাল্টছ এণ্ড দেয়াৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন। আপোনালোকৰ মানে যোনটো শ্বৰ্ট লিষ্টেড হ'ব, মেৰিট লিষ্ট হ'ব, ইয়াত কোনো ধৰণৰ এক্সাম নহয়। আপোনালোকৰ যোনখিনি একাডেমিক মাৰ্ক আছে 9, 10, 12, আৰু যোনটো আপোনাৰ 10ৰ মাৰ্কটোৱে ল'ব, কাৰণ ইয়াত ITI-টো 10 পাছৰ পৰাই লৈছে। ITI আৰু 10 পাছৰ মাৰ্কটো লৈ পেলাই যোনটো ওলাব, যোনটো মাৰ্ক ওলাই এভাৰেজ, সেইটোৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ইয়াৰ চিলেকশ্যন হয়। তাৰপিছত মোড অফ চিলেকশ্যনটো মই আপোনালোকক ভালদৰে পিছত ভিডিঅ'ত আকাৰে জনাই দিম। আৰু ইয়াত আপোনালোকৰ যোনকেইটা আমাৰ স্লট ওলাইছে, মানে ডিভিজনত ওলাইছে, কাটিহাৰ ডিভিজনত ওলাইছে, আলিপুৰদুৱাৰত ওলাইছে, ৰঙিয়াত ওলাইছে, লামডিঙত ওলাইছে, আৰু তিনিচুকীয়া ডিভিজনত, তাৰপৰা নিউ বঙাইগাঁও ডিভিজনত ওলাইছে, ৱৰ্কশ্বপত ওলাইছে, ডিব্ৰুগড় ৱৰ্কশ্বপত ওলাইছে, আৰু NFR হেডকোৱাৰ্টাৰত ওলাইছে। তাৰপিছত আমাৰ ডিপাৰ্টমেণ্টকেইটা জনাই দিছোঁ কোনকেইটা ডিপাৰ্টমেণ্টত ওলাইছে। মেকানিকেলত ওলাইছে, মেকানিকেলত আপোনালোকৰ ট্ৰেডকেইটা আছিলে প্লাম্বাৰ, কাৰ্পেণ্টাৰ, ৱেল্ডাৰ, তাৰপৰা গেছ কাটাৰ, মেকানিক, মেচিন টুল মেইনটেনেন্স, ফিটাৰ, টাৰ্নাৰ, মেকানিষ্ট, ইলেক্ট্ৰিচিয়ান, মেকানিক, ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যনিং, পাইপ ফিটিং, ইলেক্ট্ৰনিক মেকানিক, তাৰপৰা মিক ৱেল্ডাৰ। তাৰপিছত আপোনালোকৰ ডিপাৰ্টমেণ্ট আছিলে ষ্ট্ৰাকচাৰেল ৱেল্ডাৰ, CNC প্ৰগ্ৰেম কাম অপাৰেটৰ, PLC চিষ্টেম, বহুত ধৰণৰ ডিপাৰ্টমেণ্ট আছে। আপোনালোকৰ ITI যোনসকলে কৰিছে তেওঁলোকে গম পাবই। আৰু ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্টত ওলাইছে ইলেক্ট্ৰিচিয়ান আৰু লাইনমেনত ওলাইছে 1 year যোনটো হয় তেওঁলোকে পাৰিব এপ্লাই কৰিব। তাৰপৰা ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত ওলাইছে ছাৰ্ভেয়ৰ, ড্ৰাফ্টছমেনছ, তাৰপৰা কেম অপাৰেটৰ কাম প্ৰগ্ৰেম, প্লাম্বাৰ, কাৰ্পেণ্টাৰ, মেছন, তাৰপৰা ফিটাৰ, বিল্ডিং মেইনটেনেন্স টেকনিচিয়ান, চেনিটেৰী হাৰ্ডৱেৰ ফিটাৰ, এইবিলাক বিভিন্ন ধৰণৰ ট্ৰেডৰ কাৰণে ওলাইছে। তাৰপৰা আমাৰ ডিপাৰ্টমেণ্ট ওলাইছে SNTৰ কাৰণে ওলাইছে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি চিষ্টেম মেইনটেনেন্স, যোনটো আপোনালোকে ITI ট্ৰেডত কৰিছিলে সেইটোত পাৰিব আপোনালোকে এপ্লাই কৰিব। তাৰপৰা ফিটাৰখিনিও পাৰিব, মেকানিকখিনিও পাৰিব, ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, কাৰ্পেণ্টাৰ এখনেও পাৰিব। তাৰপৰা পাৰ্চনেল যোনখিনি আমাৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, কম্পিউটাৰ অপাৰেটৰ, কোপা যোনখিনি কৰিছে সেইখিনিয়ে পাৰিব। তাৰপৰা একাউণ্টত ওলাইছে, তাৰপৰা আপোনালোকৰ মেডিকেল ডিপাৰ্টমেণ্টত ওলাইছে, এনেধৰণে এইকেইটা ডিপাৰ্টমেণ্টত ওলাইছে। তাৰপিছত আমাৰ ডকুমেণ্টছ লাগিব, কি ডকুমেণ্টছ লাগিব আপোনালোকৰ যোনখিনি ITI চাৰ্টিফিকেট আৰু ITI পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট আছে, তাৰপৰা 10 পাছৰ যিখিনি মাৰ্কশ্বিট চাৰ্টিফিকেট সেইখিনি লাগিব। আৰু ইয়াত আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হ'ল 15 বছৰৰ পৰা 15 বছৰ তলত হ'ব নোৱাৰিব, আৰু আপোনালোকৰ 24 বছৰতকৈ বেছি হ'ব নোৱাৰিব। তাৰপিছত আহিলে আপোনালোকৰ এজ ৰিলেক্সনটো থাকিবই SC ST OBC PWDৰ কাৰণে, আৰু ৰিজাৰ্ভেশ্যনো থাকে ইয়াত SC ST OBC, আৰু OBC কাৰণে NCL লাগিবই, আৰু SC ST কাৰণে আপোনালোকৰ যোনখন চেণ্ট্ৰেল কাষ্ট চাৰ্টিফিকেট সেইখনো লাগিব। তাৰপিছত ৰিজাৰ্ভেশ্যন ফৰ EWS কেণ্ডিডেটৰ কাৰণে থাকিব, তাৰপৰা এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ কাৰণে থাকে। তাৰপৰা ইয়াৰ এপ্লিকেশ্যন ফিজটো হ'ল 100 rupees, আৰু ইয়াৰ যি আপোনালোকৰ ৰেহাই আছে যোনসকলৰ SC ST PWD কেণ্ডিডেট, EBC কাৰণে, ওমেনৰ কাৰণে যোনটো ফি আছে সেইটো ৰেহাই কৰি দিছে। তাৰপিছত EBC কাৰণেও ৰেহাই আছে, যোনসকলৰ 50,000তকৈ এনুৱেল ইনকামটো কম আছে সেইসকলৰ কাৰণে ৰেহাই আছে। তাৰপিছত আহিলে আপোনালোকৰ হাউ টু এপ্লাই, এইটো ক'লেই আপোনালোকে NFR indianrailways.gov.in গৈ পেলাই অনলাইন এপ্লাই কৰিব পাৰিব। তাৰপৰা আপোনালোকৰ এইখিনি কি লাগিব, ফটোগ্ৰাফ লাগিব, এইটো আপোনালোকে জানেই ভালদৰে। তাৰপিছত এতিয়া আমি আহোঁ ষ্টাইপেণ্ডটো কিমান দিয়ে এইটো আপোনালোকক ভালদৰে জনাই দিম, কাৰণ মই ইয়াৰ আগতে NFR এপ্ৰেণ্টিছশ্বিপ কৰিছিলোঁ। সম্পূৰ্ণভাৱে বেলেগ এটা ভিডিঅ'ত জনাই দিম ষ্টাইপেণ্ড কিমান দিয়ে, কিমান কি কৰিব লাগিব, কেনেদৰে চিলেকশ্যন হয় মই ভালদৰে ভিডিঅ'ত জনাই দিম। তাৰপিছত আহিলে আপোনালোকৰ এগ্ৰিমেণ্টটো থাকে, এগ্ৰিমেণ্টটো কৰিব লাগিব। মেডিকেল ফিটনেছো বিচাৰে ইয়াত। তাৰপিছত আমাৰ যি কাটিহাৰ ডিভিজনত মেকানিকেলত ওলাইছিলে সেইকেইটাতো কিমান পদ ওলাইছে সেইকেইটাতো জানেই। তাৰপৰা আমাৰ আহিলে আলিপুৰদুৱাৰ ডিভিজন,
তাৰ পৰা আহিলে এইটো আমাৰ ৰঙিয়া ডিভিজন মেকানিকেল ইলেক্ট্ৰিকেল SNT ইঞ্জিনিয়াৰিং এইবিলাকত SC ST OBC এইবিলাকৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে তাৰ পৰা আহিলে আমাৰ লামডিং ডিভিজন মেকানিকেলত কিমানকৈ ওলাইছে ইলেক্ট্ৰিকেল SNT ইঞ্জিনিয়াৰিং এইবিলাকৰ আপোনালোকৰ ওলাইছে তাৰ পৰা আমাৰ যোনটো তিনচুকীয়া ডিভিজন মেকানিকেল ইলেক্ট্ৰিকেল SNT ইঞ্জিনিয়াৰিং এইবিলাকত ওলাইছিলে পাৰ্চনেল একাউণ্টছ মেডিকেল এইবিলাক ওলাইছে এই তিনচুকীয়া ডিভিজনত টোটেল সাব টোটেল হ'বগে আমাৰ তিনচুকীয়া ডিভিজনত 580টা ওলাইছে আৰু আমাৰ নিউ বঙাইগাঁও ডিভিজনত ওলাইছে মেকানিকেল গোটেইখিনি ডিপাৰ্টমেণ্ট লগাই 982টা ওলাইছে তাৰ পৰা আমাৰ যি ডিব্ৰুগড় ৱৰ্কশ্বপত ওলাইছিলে 814টা আৰু NFR হেডকোৱাৰ্টাৰত ওলাইছে আমাৰ 661টা পদ আৰু আপোনালোকে এপ্লাই কৰক মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম আৰু যদি কিবা ভালদৰে জানিব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰিব মই জনাই দিম কাৰণ মই ইয়াৰ আগতে এপ্ৰেণ্টিছশ্বিপ কৰিছিলোঁ যোনটো NFR ৰেলৱেত আণ্ডাৰ তিনচুকীয়া ডিভিজনত গতিকে আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি কোনোবা নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাব গতিকে আজিলৈ মানে জয় অসম